দাদাজনে এটা কবিতা লিখিলে হ'ব নোৱাৰে জুবিন গাৰ্গ কেতিয়াও নাহে জুবিনদাৰ কবিতাটো কবিতাটো কেনেকা লাগিছে আপোনালোকে কমেন্টত জুবিন গাৰ্গ গুচি গ'ল যি সৃষ্টি যি কণ্ঠ কমেন্টত জনাব আপোনালোকে কমেন্ট বক্স খোলা আছে কমেন্টত জনাব আৰু কমেন্টত জাস্টিস ফৰ জুবিন গাৰ্গ ওচৰতে জুবিন গাৰ্গ 99% নাপাহৰিবলি মানুহে পোৱা নাই কিন্তু বেয়া হয় এটাকৈ কমেন্ট কৰিব প্লিজ জাস্টিস ফৰ জুবিন গাৰ্গ কিবোৰ্ড বজাই আমাৰ বহুত সকলোৰ উঠাৰ ভাগ্য হোৱা নাই আজিতো মৰমৰ চেনেহৰ কিন্তু জুবিন গাৰ্গ ষ্টেজত এতিয়া নাই আৰু ঘূৰাই নাপাওঁ 99% অসমীয়া জুবিন গাৰ্গ বিচাৰি আছো জাস্টিস লাগিব ভাগ্য হোৱা নাই গতিকে আমাক ন্যায় লাগিব আপোনালোকে কি কয় কমেন্টত ৰাখিব লাগিব গানৰ মাজেৰে মই জাষ্ট জুবিনদাৰ কথা কেনেকৈ কয় সেই ষ্টাইলত মানে এটা কবিতা মই পাঠ কৰিছিলোঁ গতিকে কবিতাটো যদি ভুল হয় কিন্তু ক্ষমা কৰি দিব সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছো এই ছিংগাপুৰৰ কোন অসুবিধা তাত নাই নহয় মই এতিয়া কাৰগুলি কাহিলি পৰা কতোৱে নাই মই এতিয়া মাথো সোণাপুৰেই মোৰ শেষ ঘৰ শেষ মঞ্চ এতিয়াৰ পৰা গান নাগাওঁ আৰু মই মাথো শুনিম স্পেচিয়েলি মই নাইট চুপাৰ কেইখনক কৈছো উজনিলৈ অহা যোৱা কৰোতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি ৰৈ থাকিম উজাগৰি ৰাতিৰ বুকুত মই আগতেও কৈছিলো আৰু এতিয়াও কৈছো মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই সৰু সজাত দেখুৱাই দিলো কোন অহা নাই তাত ব্ৰাহ্মণ কলিতা আলি ৰহমান ডেকা বড়ো ৰাভা পূজাৰী আৰু এইটো কি কয় নামাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজালৈ আই লাভ পিপুল আই লাভ মেন সেইবাবে মুখ্যমন্ত্ৰী হিমন্তকো কৈছো মই বিৰোধী দলকো কৈছো লুৰি নখিল সকলোকে কৈছো পলিটিক্স নকৰিবা বন্ধু মই সৰু সজাৰ মানুহৰ অসমখন বিচাৰিছিলো চাই থাকিম সোণাপুৰৰ পৰা খেলি মেলি হলে কষ্ট পাম উভতিও যাব নোৱাৰো যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছো মোৰো যাবৰ মন আছিল প্ৰিয় ঠাই দেউতাৰ ঠাই উপায় নাই পলম হলে শৰীৰটোৱে কষ্ট পায় বাকী গৰিমা আৰু দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে একো নাই গুৱাহাটীলৈ আহিলে মাত দি যাব সোণাপুৰতে থাকিম আৰু এটা কথা যোৰহাটত প্ৰতিমূৰ্তি এটা হোৱা বুলি শুনিছো গুচি যাম কেতিয়াবা ঘেন্দা কাকো খাতিৰ নকৰো মায়াবিনী ৰাতি ধুমুহাৰ সতে এই মাজুলীবাসীয়ে দুখ নকৰিব দেই মনত পৰিলে গাই দিব মাজুলীৰ এজনী ছোৱালী নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু মাজুলীৰ এজনী ছোৱালী নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু দুখ নকৰিব দেই মনত পৰিলে গাই দিব মাজুলীৰ এজনী ছোৱালী নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু একো নাই মোক প্ৰতিটো বসন্ততে পাব অসমবাসী শৰতত গাইছো বহাগত গাইছো ৰদত গাইছো বৰষুণত গাইছো দুখৰ গান সুখৰ গান শিশু মুক্তি মায়া অনামিকা মাথো নতুন গান গাব নোৱাৰিম বন্ধ হৈ থাকিল চালা সকলো এতিয়াৰ পৰা আৰু গান শুনিম শেষ মঞ্চখনৰ পৰা সোণাপুৰেৰে পাৰ হৈ গলে গাই যাব কেতিয়াবা ধুমুহাৰ সতে মাজতে সাঁথৰ এটা কওঁ ছিংগাপুৰত মহন্তৰাই কোৱা মতে নৰ্থ ইষ্ট ফেষ্টিভেল আছিল মই আগতেও কৈছো সাগৰ মোৰ প্ৰিয় সিদ্ধাৰ্থ শেখৰ মই একেলগে সাগৰ গলো পিছত গম পালো ঘেণ্টা মই মৰি থাকিলো বোলে বাকী নেজানো ক'ত কি হল শেখৰো নাই সিদ্ধাৰ্থ নাই অকলে অকলে কফিন এটাত দিল্লী হৈ সৰু সজাই পালো বাট আই লাইক পিচ মই শান্তি বিচাৰো বৰ কম সময় পালো মনত আছিল কিবা এটা কৰিবলৈ উশাহটোহে বন্ধ হৈ থাকিল সাগৰত বাকী মোৰ দুখৰ মানুহজনে চিনি পায়নে নাই আপোনালোকে য়েছ গৰিমাৰ কথাটো কৈছো মই নাথাকিলেও তাইৰ আৰু দেউতাৰ খবৰ ল'ব আপোনালোকে মই নাথাকিলেও বিহুৱাব লাগিব চিধা কথা আকৌ কৈছো মই সোণাপুৰতে থাকিম এতিয়া মোৰ সমাধিৰ ওচৰৰে পাৰ হৈ গলে গাই যাব সকলোৱে মায়াবিনী ৰাতিৰ বুকুত